স্বাগতম বিৰতিৰ পাছত অসমত কৰোনা ভাইৰাছ সংক্ৰমণ ৰোধৰ বাবে তৎপৰ এতিয়া ৰাজ্য চৰকাৰ আজি সন্ধিয়া 6 বজাৰ পৰা 31 মাৰ্চলৈ ৰাজ্যজুৰি তালাবন্ধ ঘোষণা কৰিছে চৰকাৰে আৰু কৰোনাৰ বিৰুদ্ধে গ্ৰহণ কৰা হৈছে সকলো ধৰণৰ সজাগতামূলক ব্যৱস্থা ইপিনে তালাবন্ধৰ ঘোষণাৰ পিছতে বজাৰে বজাৰে ভিৰ কৰিছে গ্ৰাহকে ইয়াৰে সুযোগ লৈছে একাংশ মুনাফা লোভী বেপাৰীয়ে বজাৰত অধিক দামত বিক্ৰী হৈছে সামগ্ৰী কিন্তু এই পৰ্যন্ত এনে অসাধু বেপাৰীক নিয়ন্ত্ৰণৰ বাবে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই চৰকাৰ প্ৰশাসনে চৰকাৰ প্ৰশাসনক এই কথা অৱগত কৰোৱা উচিত যে দেখিবলৈ পোৱা গৈছে কালিৰ দিনটোতো যথেষ্ট মুনাফা লোভিয়ে এই ক্ষেত্ৰত মুনাফা তেওঁলোকে আদায় কৰিছে আৰু যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহৰ অত্যাধিক মূল্যত তেওঁলোকে বিক্ৰী কৰিছে আৰু একেদিনাখনে যিহেতু বজাৰত যথেষ্ট ভিৰ হৈছে গতিকে সামগ্ৰীসমূহ যেনেধৰণৰ মূল্য আছিল পূৰ্বৰে পৰা সেই মূল্যতকৈ অধিক মূল্যত তেওঁলোকে বিক্ৰী কৰিছে গতিকে আমি তলাবন্ধ সন্দৰ্ভতো জানিম ৰাইজৰ সঁহাৰি সন্দৰ্ভতো জানিম যিহেতু আজি সন্ধিয়া 6 বজাৰ পৰা তলাবন্ধ হ'ব আৰু বজাৰৰ খবৰো আমি জানিম ধুবুৰী খবৰ আমি লাভ কৰিম জ্যোতিম চক্ৰৱৰ্তী আমাৰ সৈতে আছে জ্যোতিম হয় নিশ্চয়কৈ কালি দেখা গৈছে যেতিয়া আচলতে এটা ৰিউমাৰ ৰাতিপুৱাৰ পৰা ওলাইছিল যে লকডাউন কালিৰ পৰা হ'ব কিন্তু তাৰ পিছৰ পৰা দেখা গৈছে দিনৰ প্ৰায় 12 বজাৰ পিছৰ পৰা যথেষ্ট মানুহৰ ভিৰ দেখা গৈছিল বজাৰত আৰু সেই ভিৰৰ সুযোগ লৈ কিন্তু এচাম ব্যৱসায়ীয়ে যথেষ্ট সংখ্যক মুনাফা লুটিব সক্ষম হ'ল যদিও প্ৰশাসনে ব্যৱস্থা ল'ম বুলি কৈছিল কিন্তু তেনেকুৱা ব্যৱস্থা দেখা নহ'ল মই সাধাৰণ এটা এক্সাম্পল দিছোঁ পাপৰি কালি যেতিয়া লকডাউনৰ কথাটো ওলোৱা নাছিল তেতিয়ালৈকে এক পেকেট আলু মানে এক পেকেট আলুত 50 কেজি আলু থাকে 1275 টকা দাম আছিল কিন্তু এই কথাটো ওলোৱাৰ লগে লগে দিনৰ যেতিয়া 1-1.5 বাজিবলৈ আৰম্ভ হ'ল তেতিয়া 1500 টকাকৈ ল'ব আৰম্ভ কৰিল 1550 টকাকৈ ল'ব আৰম্ভ কৰিল এই যে প্ৰায় 300 টকা এটা 50 কেজিৰ পেকেটত 300 টকাতে বৃদ্ধি সেই বৃদ্ধিলৈ কিন্তু বহু মানুহ প্ৰতিবাদ কৰিল আমিও হয়তো প্ৰশাসনৰ মানুহক অৱগত কৰালোঁ যে এইটো ব্যৱস্থা ল'ব লাগে প্ৰশাসনৰ মানুহ গ'ল কিন্তু তাৰপিছত দেখা গ'ল যে যোন আলু বেপাৰী আছে তেওঁ আলুটো নাই বুলি কৈ ষ্টক নিল বুলি কৈ তাৰ পৰা সাৰি গুচি গ'ল কিন্তু তেওঁ ইতিমধ্যে প্ৰায় 3-4 ঘণ্টাত বহু টকা মুনাফা কৰিলে এনেকুৱা সৰু এটা উদাহৰণহে এনেকুৱা বহু ঘটনা কালি সংঘটিত হৈছে আজিও কিন্তু দেখা গৈছে মানে ইতিমধ্যে যিখিনি খবৰ পোৱা গৈছে 9 বজাৰ লগে লগে দোকান পোহৰ খোলাৰ লগে লগে যথেষ্ট সংখ্যক মানুহ হ'ব আৰু আমাৰ কেমেৰা সন্মুখত যে মানুহবোৰ গৈ আছে আপোনালোকে যে দেখা পাই আছে এই মানুহবোৰক আমি দুদিনৰ পৰা বুজাব পৰা নাই কোনো কাম নহয় এজন মানুহ আমি কেমেৰাটো অন কৰাৰ পিছৰ পৰা দেখা পাইছোঁ বিগত 15-20 মিনিটৰ পৰা ইয়াত থিয় হৈ আছে তেওঁৰ আচলতে কোনো কাম নাই কিন্তু তেওঁ ইয়াত থিয় হৈ আছে তেওঁ বুজাব নোৱাৰি যে প্ৰধানমন্ত্ৰীয়ে কৈছে ঘৰৰ ভিতৰত থাকক সুস্থ থাকক আৰু সবল থাকক আৰু আন মানুহক সুস্থ থাকিবলৈ সহায় কৰক সেই কথাটো তেওঁ বুজি পোৱা নাই আচলতে এনেকুৱা মানুহৰ যে আচলতে মানুহৰ মাজত চৰকাৰে ইমান ঘোষণা কৰি আছে টেলিভিশ্যনত কৈ থকা হৈছে বিভিন্ন অৰ্ডাৰ পাছ কৰা হৈছে তাৰপিছত মানুহৰ মাজত কিন্তু সেই এৱাৰনেছটো এতিয়া আহি পোৱা নাই যেন লাগিছে বা মানুহ এতিয়াও কিন্তু আচলতে এক কথাত ক'ব লাগিব তেওঁলোকে সচেতন নহয় নিজৰ জীৱনটোক লৈ এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে এতিয়া হয়তো প্ৰয়োজন আমাৰ এনেকুৱা বোধ হৈছে প্ৰয়োজন যিসমূহ ৰাজনৈতিক নেতা আছে স্থানীয় বা যিসমূহ ধৰ্মীয় নেতা আছে যিসমূহ নিৰ্বাচনৰ সময়ত বা আন সময়ত মানুহক একত্ৰিত কৰিবলৈ তেওঁলোকে উঠি পৰি লাগে সেই মানুহবোৰ এতিয়া কোট গ'ল তেওঁলোকে এতিয়া আহিব লাগে বা তেওঁলোকে টেলিফোনিক মেছেজ হওক ছ'চিয়েল মিডিয়াত মেছেজ দি পেলাই হ'লেও এই মানুহখিনিক ঘৰৰ ভিতৰতে নিয়ন্ত্ৰণ কৰি ৰাখিবৰ কাৰণে ঘৰৰ ভিতৰত একত্ৰিত কৰি ৰাখিব লাগে তেওঁলোকে প্ৰয়াস কৰিব লাগে কাৰণ সেই মানুহখিনিৰ কথা যিহেতু শুনে ৰাইজে তেওঁলোকেই ক'ব লাগে চৰকাৰক তেওঁলোকে সহায় কৰিব লাগে এই মুহূৰ্তত এতিয়া যদি আমি ক'ব যাওঁ ধুবুৰী সাংসদ বদৰুদ্দিন আজমল এতিয়া ক'ত আছে তেওঁ ছ'চিয়েল মিডিয়া যোগে হওক বা আন কিবা মিডিয়া যোগে তেওঁ ইয়াত বৰ্তমানে মেছেজ দিয়ক ৰাইজক যে ৰাইজ আপোনালোকে ঘৰত থাকক এটা ডাঙৰ বিপদ আহি আছে কিন্তু সেই কথাবোৰ ক'বলৈ বৰ্তমান সেই মানুহবোৰৰ কিন্তু অভাৱ সেয়াও কিন্তু এক ডাঙৰ সমস্যাৰ সৃষ্টি হৈছে পাপৰি যদি বা চক্ৰৱৰ্তী বহুকেইটা গুৰুত্বপূৰ্ণ দিশ আপুনি আচলতে উন্মোচিত কৰিছে সঁচাকৈ বদৰুদ্দিন আজমল ক'ত গতিকে তেখেতেও যদি এইসকল ৰাইজক বুজাবলৈ চেষ্টা কৰে আপুনি ঠিকেই কৈছে যে ডিজিটেল মাধ্যম আছে গতিকে তেওঁলোকক বুজাব পাৰে হাতে হাতে মোবাইল ফোন আছে সকলোৰে আৰু তাৎপৰ্যপূৰ্ণ কথা যিসকল লোক বাহিৰত আছে তেওঁলোকে আচলতে আৰু কোনোবা লোক বাহিৰলৈ ওলাইছে নেকি সেয়া চাবলৈকে বাহিৰলৈ আহে গতিকে এই যে যিটো ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে বুজিবলৈ তেওঁলোকে চেষ্টাই কৰা নাই জ্যোতিময় চক্ৰৱৰ্তী আমি আমাৰ দায়িত্ব পালন কৰিছোঁ আৰু ইতিমধ্যে সংবাদমেল যোগে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে ঘৰলৈ আহিলে ঘৰৰ পৰা বাহিৰলৈ ওলালে কাৰাদণ্ডও বিহা হ'ব গতিকে সেই বাৰ্তা আপুনি তেওঁলোকৰ মাজত বিলাব পাৰে জ্যোতিময় চক্ৰৱৰ্তী আপুনি আমাক জনাইছে ধন্যবাদ জনাইছোঁ পৰৱৰ্তী বাতৰিত আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আমি চেষ্টা কৰিম সেই ৰাইজৰ মাজত যাতে সেই বাৰ্তাটো আমি দিব পাৰোঁ আমি চেষ্টা কৰিম বজাৰত আজিৰ দিনটোত 6 বজালৈকে কিমান মূল্য বৃদ্ধি পাইছে সেই সন্দৰ্ভত জানিবৰ বাবে পৰৱৰ্তী বাতৰিত আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হ'ম জ্যোতিময় চক্ৰৱৰ্তী ধন্যবাদ ইফালে মণিপুৰত 31 মাৰ্চলৈকে তলাবন্ধ ঘোষণা কৰা হৈছে।